পুনৰ বিতৰ্কৰ আৱৰ্তত ডিব্ৰুগড় বিশ্ববিদ্যালয় পুনৰ বিশ্ববিদ্যালয়খনৰ এগৰাকী অধ্যাপকৰ বিৰুদ্ধে যৌন শোষণৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ এগৰাকী অধ্যাপকৰ বিৰুদ্ধে তেওঁৰ এগৰাকী গৱেষিকা শিক্ষাৰ্থীয়ে যৌন উৎপীড়ন চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে অসমীয়া বিভাগৰ গৱেষিকা শিক্ষাৰ্থীগৰাকীয়ে তেওঁৰ তত্ত্বাৱধায়ক তথা বিভাগৰ অধ্যাপকগৰাকীৰ বিৰুদ্ধে ইতিমধ্যে যৌন উৎপীড়নৰ ঘটনা সন্দৰ্ভত বিশ্ববিদ্যালয়খনৰ ইণ্টাৰনেল কমপ্লেইন্স কমিটি তথা ICCত অভিযোগ দাখিল কৰিছে বিশেষ সূত্ৰৰ পৰা জানিব পৰা অনুসৰি গৱেষিকা শিক্ষাৰ্থীগৰাকীয়ে মাৰ্চৰ চতুৰ্থ সপ্তাহতে অভিযুক্ত অধ্যাপকগৰাকীৰ বিৰুদ্ধে বিশ্ববিদ্যালয়খনৰ ইণ্টাৰনেল কমপ্লেইন্স কমিটি তথা ICCত অভিযোগ দাখিল কৰে কিন্তু আজি পৰ্যন্ত কমিটিৰ তদন্ত কোন পৰ্যায়ত আছে সেয়া জানিব পৰা হোৱা নাই অৱশ্যে তিনিগৰাকী শিক্ষাৰ্থী প্ৰতিনিধি থকা নজনীয়া ইণ্টাৰনেল কমপ্লেইন্স কমিটিয়ে অভিযোগকাৰী গৱেষিকা শিক্ষাৰ্থীগৰাকীৰ জবানবন্দী গ্ৰহণ কৰা বুলি জানিব পৰা গৈছে অন্যহাতে নৰ্থ ইষ্টৰ ফালৰ পৰাও উক্ত কমিটিৰ প্ৰিজাইডিং বিষয়া ডক্টৰ দীপশিখা বৰাৰ লগতে এগৰাকী শিক্ষাৰ্থী প্ৰতিনিধিৰ সৈতে ঘটনাটোৰ তদন্ত অগ্ৰগতি সম্পৰ্কে যোগাযোগ কৰি জানিবলৈ বিচৰা হৈছিল যদিও বিষয়াগৰাকীয়ে শিক্ষাৰ্থী প্ৰতিনিধিগৰাকীয়ে এই সন্দৰ্ভত কোনো ধৰণৰ মন্তব্য কৰাৰ পৰা বিৰত থাকে উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও শিক্ষাৰ্থীক যৌন নিৰ্যাতন চলোৱাৰ বাবে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত বিতৰ্কৰ আৱৰ্তলৈ আহিছিল